দুই মামার আহার পনতপন্তি ঝাড়খণ্ডৰ জনতা হেমন্তৰ ৰাজ্যত চলিবনে হিমন্তৰ যাদু আমদানিকৃত নেতাৰ কথা নুশুনে জনতাই এই দাবী জেএমএমৰ বহু প্ৰতীক্ষিত ঝাড়খণ্ড বিধানসভাৰ নিৰ্বাচন অহা 13 আৰু 20 নৱেম্বৰত অনুষ্ঠিত হ'ব ঝাড়খণ্ডৰ নিৰ্বাচনক লৈ ব্যস্ততা বাঢ়িছে অসমতো আনকি অসমত ঝাড়খণ্ডৰ ৰাজনীতিৰ প্ৰভাৱ ইমানেই বেছিকৈ পৰিছে যে অলপ দিনৰ আগলৈকে দিল্লীস্থিত অসম ভৱনত অসমীয়া মানুহৰ পৰিৱৰ্তে ঝাড়খণ্ডৰ ৰাজনীতিকেৰেহে ভৰি থকাৰ অভিযোগ উত্থাপন হৈছিল ঝাড়খণ্ডত বিগত দিনবোৰত ঝাড়খণ্ড মুক্তি মৰ্চাৰ নেতৃত্বাধীন চৰকাৰখন বিজেপিৰ অধীনলৈ আনিবলৈ যৎপৰোনাস্তি চেষ্টা চলাইছিল বিজেপিয়ে 2019 চনৰ পৰা বিভিন্ন সময়ত মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক বশ কৰিবলৈ পাকে প্ৰকাৰে বহুত চেষ্টা কৰিছিল বিজেপিয়ে বিগত 23 জানুৱাৰীত কেন্দ্ৰীয় চৰকাৰে মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক ইডিৰ জৰিয়তে গ্ৰেপ্তাৰ কৰাত সফল হ'ল ঝাড়খণ্ডৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে খনিৰ বাবে ভূমি আবণ্টনৰ ক্ষেত্ৰত কেলেংকাৰী কৰাৰ অভিযোগ তুলিছিল ইডিয়ে ইডিৰ গ্ৰেপ্তাৰৰ পিছতে মুখ্যমন্ত্ৰী হিচাপে শপত লৈছিল চম্পাই সোৰেনে মুঠ 81গৰাকী বিধায়কৰ 47গৰাকীৰ সমৰ্থন লাভ কৰিছিল সোৰেনে তাৰ বিপৰীতে বিৰোধীত ভোট পৰিল মাত্ৰ 29টা মুঠ 33টা ভোট আছিল এন ডি এ মিত্ৰজোঁটৰ সেই সময়তো ঝাড়খণ্ড মুক্তি মৰ্চাৰ বিধায়কক ক্ৰয় কৰাৰ চেষ্টা চলাই চম্পাই সোৰেনক আস্থাভোটত হৰুৱাবৰ বাবে যৎপৰোনাস্তি চেষ্টা চলাইছিল বিজেপিয়ে কিন্তু বিজেপিৰ আশাত চেঁচা পানী ঢালি মিত্ৰজোঁটৰে 4গৰাকী বিধায়কে ভোট প্ৰদানৰ পৰা বিৰত আছিল গুৰুত্বপূৰ্ণ বিষয়টো আছিল যে বিগত 31 জানুৱাৰীত হেমন্ত সোৰেনক ৰাজভৱনৰ পৰা গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে উল্লেখ্য যে আজিলৈকে কোনো মুখ্যমন্ত্ৰীকে ৰাজভৱনৰ পৰা গ্ৰেপ্তাৰ কৰাৰ ৰেকৰ্ড নাই এইবাৰ নিৰ্বাচনী প্ৰচাৰত বিজেপিৰ বিৰুদ্ধে ঝাড়খণ্ড মুক্তি মৰ্চাই যথেষ্ট আক্ৰমণাত্মক প্ৰচাৰ চলাইছে বিজেপিয়ে কেতিয়াও এগৰাকী জনজাতীয় লোকক মুখ্যমন্ত্ৰী হিচাপে যে নিবিচাৰে সেই কথা প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিছে কল্পনা সোৰেনে জনজাতীয় আৰু দলিত এই চৰকাৰৰ দিনত কেতিয়াও নিৰাপদ নহয় আনকি চম্পাই সোৰেনৰ দৰে নেতাক নি চম্পাই সোৰেনৰ লগতে দলটোকে দুৰ্বল কৰাৰ প্ৰচেষ্টা বিজেপিয়ে যে চলাইছিল সেই বিষয়টো হাড়ে হিমচুৱে বুজাবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰী হেমন্ত সোৰেন তেওঁৰ দলৰ নেতা আৰু পত্নী কল্পনা সোৰেনে ঝাড়খণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত ঝাড়খণ্ডত সৃষ্টি হৈছিল ৰাজনৈতিক অচলাৱস্থাৰ সোৰেনৰ পদত্যাগৰ পিছত প্ৰায় 3টা দিন মুখ্যমন্ত্ৰী অবিহনেই থাকিবলগীয়া হৈছিল ঝাড়খণ্ডবাসী উল্লেখ্য হেমন্ত সোৰেনে নিজেই ৰাজ্যপালৰ ওচৰত পদত্যাগ পত্ৰ দাখিল কৰিছিল আৰু ইয়াৰ পিছতেই সোৰেনৰ দল ঝাড়খণ্ড মুক্তি মৰ্চাই বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত কৰি চম্পাই সোৰেনক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰিব বিচাৰিছিল কিন্তু ঘণ্টাৰ পিছত দিন অতিক্ৰম কৰাৰ পিছতো ৰাজ্যপালে চৰকাৰ গঠনৰ সম্পৰ্কত কোনো সিদ্ধান্ত লোৱা নাছিল সংখ্যাগরিষ্ঠতা থকার পিছতো ঝাড়খণ্ড মুক্তি মৰ্চাক সরকার গঠনের বাবে নমতাটোৱে পরিস্থিতি গম্ভীর করে তুলিছিল কিন্তু ঝাড়খণ্ডৰ রাজনৈতিক অস্থিরতায় সামাজিক অস্থিরতার সৃষ্টি করব বলেই চম্পাই সোৰেনক মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করাবলৈ বাধ্য হয়েছিল বিজেপি অবশ্যে রাজ্যপালে কারোবার নির্দেশ পালকে যে রবলগিয়া হয়েছিল সেয়া স্পষ্ট হয়েছিল রাজ্যপালকে ধরে বিজেপি দলের কার্যপন্থাত ঝাড়খণ্ডত চৰকাৰ গঠন কৰিবলৈ 3টা দিনৰ প্ৰয়োজন হোৱা কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি ৰাজ্যপালক 3টা দিন লগাৰ পৰিৱৰ্তে কিন্তু বিগত বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে মুখ্যমন্ত্ৰী হিচাপে আগবেলা পদত্যাগ কৰাৰ পিছতেই পিছবেলা পুনৰবাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল এই সকলো পদক্ষেপতেই বিজেপিৰ কুটিল ৰাজনীতি স্পষ্ট হৈছিল বিজেপিৰ সেই কুটিল ৰাজনীতিকেই উদঙাই ভোট বিচাৰিছে জে এম এমে তদুপৰি কল্পনা সোৰেনে ৰাজ্যবাসীৰ মাজত আন এক আৱেগৰো সৃষ্টি কৰিছে তেওঁ প্ৰতিটো নিৰ্বাচনী ভাষণতেই বিজেপিয়ে বাহিৰৰ নেতাক আমদানি কৰিহে প্ৰচাৰ চলাবলগীয়া বিষয়টো উল্লেখ কৰি নাম উচ্চাৰণ নকৰাকৈ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লক্ষ্য কৰি লয় গুৰুত্বপূৰ্ণ বিষয়টো হ'ল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঝাড়খণ্ডৰ দায়িত্ব লৈ চম্পাই সোৰেনক দললৈ আনিবলৈ সক্ষম হ'ল যদিও জে এম এম দলটো বিভাজনৰ যি তেওঁৰ প্ৰচেষ্টা সেই প্ৰচেষ্টাত সফল নহ'ল উল্লেখ্য যে ঝাড়খণ্ড বিধানসভাত মুঠ 81খন আসন আছে আৰু তাৰে 41খন আসন আছে ঝাড়খণ্ড মুক্তি মৰ্চাৰ দখলত অৱশ্যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে ঝাড়খণ্ডত এইবাৰ বিজেপিক জয়ৰ সোৱাদ দিব পাৰে নে নোৱাৰে সেয়া স্পষ্ট হ'ব অহা 23 নৱেম্বৰতহে